হ্যালো গাইজ, কি খবর? তো গাইজ, আজি যিটো আকৌ ইম্পৰ্টেণ্ট আপডেট আছে ডিম্পু বৰা ৰিলেটেড, তো ভিডিঅ'টো একদম শেষলৈ চাই থাকিব। তো ডিম্পু বৰা ৰিলেটেড প্ৰথমটো আপডেট এই যে ডিম্পু বৰা খুবেই খং উঠিছে সেইসকল ইউটিউবাৰ, যিসকল ইউটিউবাৰে ডিম্পু বৰাৰ ঘৰত যায় আৰু ঘৰত যায় ডিম্পু বৰা যদি ভালদৰে সময় দিব পৰা নাই বা ডিম্পু বৰা যদি চাহ এটা খোৱা বা সময় মিলোৱা নাই আৰু পিছত আহি কিনে টাইটেল থাম্বনেইলত ডিম্পু বৰা এগেইনষ্টে লিখিব, ডিম্পু বৰা এটিটিউড থকা বুলি, ডিম্পু বৰাৰ অহংকাৰ থকা বুলি এনেকুৱাকৈ ভিডিঅ' বনাই দিয়ে। আৰু সেইসকল ইউটিউবাৰৰ ওপৰত ডিম্পু বৰা ৰিয়েক্ট কৰিছে, আজি ইনষ্টাগ্ৰামত এটা পোষ্ট দিছে য'ত লিখিছে, বৰ্তমান মোৰ জীৱনটো এনেকুৱা হৈছে যেতিয়া তেতিয়া খবর খাতি নিদিয়াকে আমার তাত মানুহ আহিব, মই কি করে আছো, আমার ঘরত মানুহ কি সিচুয়েশনত আছে, কোনো চোয়া চিতা নাই, ভিডিও আরম্ভ করে দিয়ে। আর আর যদি কিবা কারণত ভালকে চাহ টা নোখোৱাকৈ বা ভালকে মাত দিব নোৱাৰিলো, ভিডিও বনাই দিয়ে যে ডিম্পুর এটিটিউড ইগো ঘণ্টা বাল। তো ডিম্পু বৰা এনেকুৱা ওয়ার্ড নিলিখে, তো ডিম্পু বৰা এবার খুবই খং উঠিছে যে ডিম্পু বৰাক এনে মিছাতে মানুহে এটিটিউড থকা বুলি বা এটিটিউড থকা ইগো থকা বুলি মানুহে ফিউচার কারণে ভিডিও বনাই দিয়ে। তো ইয়ার বিষয়ে আপনাদের কিভাবে কমেন্ট করে জানাব। তো গাইজ, নেক্সট আপডেটটো ডিম্পু বৰা রিলেটেড হয়। তো আপনাদের হয়তো সকলে গম পায় যখন ইউটিউবার হয়, তো নতুন একটা ইউটিউবার আপডেট আছে শর্টস ভিডিও বনাব সকল। আগতে শর্টস ভিডিওবিলাক ইউটিউবত মনিটাইজেশন হওয়া নাছিল, এটা নতুনকৈ রুল আছে যে ইউটিউবে এটা শর্টস ভিডিওবিলাকও মনিটাইজেশন করব। তো ডিম্পু বৰা ভাল খবর তো এই যে ডিম্পু বৰা এটা নতুনকৈ শর্টসর চ্যানেল খুলিছে যেটির নাম হচ্ছে ডিম্পু শর্টস। তো ডিম্পু বৰা এইটো চ্যানেলত ডিম্পু বৰা শর্টস ভিডিওবোৰ আপলোড করব এতিয়ার পৰা। তো গাইজ, নেক্সট আপডেট হৈছে গুঞ্জন সিনহা আৰু মিষ্টাৰ ফেজু ৰিলেটেড। তো গুঞ্জন সিনহা আৰু মিষ্টাৰ ফেজুক একেলগে দেখিবলৈ পোৱা গ'ল। তো আপোনালোকে হয়তো সকলোৱে গম পায় গুঞ্জন সিনহা কালাৰ্ছ টিভিৰ ৰিয়েলিটি শ্ব' চালাক দিখলা যাৰ বৰ্তমান কণ্টেষ্টেণ্ট হয় আৰু মিষ্টাৰ ফেজু সেই একেটা শ্ব'ৰে কণ্টেষ্টেণ্ট হয়। তো গুঞ্জন সিনহাই এটা ইনষ্টাগ্ৰাম ষ্টৰীত ফটো শ্বেয়াৰ কৰিছিলে মিষ্টাৰ ফেজুৰ লগত আৰু সেই ফটোটো মিষ্টাৰ ফেজু নিজৰ ইনষ্টাগ্ৰামত ৰিপষ্ট কৰিছে।